নমস্কাৰ, মই কাশ্যপৰাজ শইকীয়া। আজি মই ক'বলৈ লৈছোঁ প্ৰেম ভাল পোৱাৰ ওপৰত। প্ৰেমৰ পৰিসৰ হয়তো বহুত বিশাল। দৈনিক জনমভূমিত প্ৰকাশ পোৱা মোৰ এটি প্ৰেমমূলক কথা কবিতা সকলোৰে আগত প্ৰকাশ কৰিব বিচাৰিছোঁ। কবিতাৰ শিৰোনাম প্ৰেম এটি মিঠা অনুভৱ। প্ৰেম নামৰ শব্দটোৰ অৰ্থ একেটা বাক্যতে অথবা একেষাৰে প্ৰকাশ কৰাটো জানো সহজ? প্ৰেমৰ পৰিসৰ জানো লিখাৰ আকাৰত লিখি নাইবা মনৰ পৰা নিগৰিত ভাষাৰে কৈ বক্তব্য সামৰিব পাৰি? আচলতে প্ৰেম হৈছে বুজাব নোৱাৰা অনুভূতি। প্ৰেমৰ কোনো নিৰ্দিষ্ট সংজ্ঞা নাই। প্ৰেমে মনলৈ কল্পনাৰ জোৱাৰ কঢ়িয়াই আনি নতুন ৰূপত জীৱনটোক জীপাল কৰি তোলে। অৰ্থাৎ প্ৰেমে জীৱনটোক প্ৰাণ ঢালি ভাল পাবলৈ শিকায়। জীৱনৰ প্ৰত্যেকটো ক্ষণ মধুৰ ক্ষণলৈ ৰূপান্তৰ হৈ পৰে। উকা মনৰ দলিচাতে প্ৰেমে আশাৰ বতৰা কঢ়িয়াই আনে আৰু জীৱনটোক উজ্জীৱিত কৰি পুনৰ সজাই তোলে। প্ৰেমত যদি শুদ্ধতা আৰু সততা থাকে আৰু জীপাল হৈ পৰে। প্ৰথম প্ৰেমৰ মাদকতাই অনুভৱৰ আকাশত থিয় হৈ দেখা দিয়ে। আকাশত উৰা এখন চিলাৰ দৰে উৰি ফুৰা স্বপ্নময় চিন্তাধাৰা। প্ৰেম নীৰৱ গতিৰে মনৰ মাজত গতি কৰি থাকে। প্ৰেমতেই ঘূৰে ভূমণ্ডল আৰু প্ৰেমতেই শতদলৰ আগমন ঘটে। প্ৰেম হৈছে ভগ্ন হৃদয় মেৰামতি কৰা মিস্ত্ৰী। আচলতে প্ৰেম দুটি মনৰ মিলন। প্ৰত্যেক সময়তে ইজনে সিজনৰ সুখ দুখবোৰ অনুভৱ কৰিব পৰা মনৰ এক মিলন। প্ৰেম কোনো পণ্য সামগ্ৰী নহয়, ই এক হৃদয়ৰ আকুল হেঁপাহ। প্ৰেমিকৰ বুকুবোৰে অধীৰ হেঁপাহে বাট চাই থাকে কাৰোবাৰ অপেক্ষাত। হৃদয়ৰ ৰঙীন আহত পাতখিলা আলফুলে সজাই প্ৰেম মাথো প্ৰেম বুলি ক'বৰ ইচ্ছা জাগে। প্ৰেমে নভবাক ভাবিবলৈ নোচোৱাক চাবলৈ গঢ়ি তোলা এক কামনা। প্ৰেম টোপনিত বাজি উঠা বাঁহীৰ সুৰ। হিয়াৰ চোতাল উপচি পৰা প্ৰলাশ ৰঙী এজাপ সপোন। হিয়াৰ আকুতি জগাই তোলা এগতি শিহৰণ। ইয়াক মাথো অনুভৱহে কৰিব পাৰি। ধন্যবাদ।